অসমৰ জনপ্ৰিয় তথা মুহুমুহী অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াৰ ঘটনাটো শুনিলে আপোনাৰো গাৰনোম শিয়ৰি উঠিব। বন্ধুসকল, ঘটনা অনুসৰি যোৱাকালি সন্ধিয়া বৰ্ষাৰাণী বিষয়াই ৰাস্তাৰে গাড়ীত গৈ থাকোঁতে ট্ৰাক এখনে হঠাতে সন্মুখত ওলাই দিয়ে, আৰু আনকি সেই ট্ৰাকখনৰ বেকলাইট পৰ্যন্ত নাছিল। আৰু যদিহে বৰষাৰাণী বিষয়াৰ গাড়ীখনত ব্ৰেক ক্ৰম থকা হ'লে হয়তো এক ডাঙৰ দুৰ্ঘটনা সংঘটিত হ'লহেঁতেন, আৰু সেয়েহে বৰষাৰাণী বিষয়াই এক ডাঙৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিলোঁ বুলি ছ'চিয়েল মিডিয়াৰ জৰিয়তে শ্বেয়াৰ কৰিছে আৰু এনেদৰে কৈছে, পৰিবহণ বিভাগে উদ্যোগ লোৱা মিছন চাৰ্খাৰ ঠিকেই আছে, কিন্তু এনেদৰে আইন ভংগকাৰীৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিব পাৰিবনে? বন্ধুসকল, বৰষাৰাণী বিষয়াক ভালপোৱাসকলে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু যদিহে আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।